এতিয়া বেমারিগারে তেখেতে বিচারিব কেনে কই হুন আজি তহন দুটা ইয়াতে থাকিবি আমার মুনু থাকিব বয়ের তো আছে কিবা দরকার হলে মু খবর দিবি দা মোর জুলি আছে আহো কাজি ইয়ে এই ফলে সকু দিয়ে তার মাথা ভাঙি কি কেদিনৰ নু সিনাকি এতিয়া পুতেকক নু কোড বিচাৰি পাও বাৰু ও বড়া মোর মুটু একেবারে শূন্য হয়ে গল হয়েছে মোর মাটিটুকুর মর্মনি কোনোবাই বিক্রি করবলে উলাইছে এই পরীক্ষাবুরে কি কলে বা এই টেস্ট বিলাকত বিশেষ একো চিন্তা করবলগিয়া নাই তথাপি রেস্ট লবলে কইছে আর টেনশন লবলে মানা করেছে ও তেও বা আকো সেইটো কেতিয়া ললে এর বড় বেয়া স্বভাব এটা আছে বুঝছেনে কিবা একটা বস্তু পালেই শুঙি চাই তার পাছত সেলেক্ট মারি চাই তেতিয়াও যদি একো এটা না পাই গাত ভাঙি চাই এই বস্তুটো বা আকো কেতিয়া ললে লৈছে লৈছে আপুনি গম নাপায় কিন্তু কথা হল কি ভালদরে খোয়া বোয়া করব লাগিব বলি কইছে বিশেষ নাই কিন্তু সাবধানে থাকিব লাগিব ও সাবধান মানে কেনেকুৱা সাবধান বা এতিয়া এই বিশেষ চিন্তা করব নালাগে দিয়ক ঠিক হয়ে যাব দরব পাতি বিলাক ভালদরে খুয়াই থাকিব এটা কাম করো নহলে আমি গাঁৱৰ ঘৰলৈকে যাওঁগৈ গাঁৱলৈ গলে এও ভাল পাই যাব কেলে উঠি আহিলি ভাল পাইছো কিমাননো আর বিছনাখনত পৰি থাকিম ইফালে আপুনি কি খাইছে কি নাই খোৱা খবৰ লব পৰাই নাই নহয় হেৰ খাইছো খাইছো এখেতৰ মানুহ গৰাকীয়ে বিধে বিধে যোগান ধৰিয়ে আছে প্ৰথমতে মোৰ তেখেতৰ হাতেৰে নচলিব বুলিয়েই ভাবিছিল নহয় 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 আচলতে কথাটো তেনেকুৱা নহয় কথা হৈছে কি আপুনি নাম কীৰ্তন কৰা মানুহ গতিকে প্রথমতে তেও সেই ধরনে ভাবিছিলে বুঝিছে মই মানুহক দেখুৱাবলৈ বা কিবা সাংঘাতিক ধর্মীয় পরম্পরা রক্ষা কৰিবলৈ এবু নকৰো মনত অকণমান শান্তি পাবলৈ মনটো থিৰ কৰিবৰ কাৰণে এইবোৰ কৰো পাপ পুণ্য চলা নচলা খুশি অখুশি এইবোৰ মানুহৰ মনত জন্ম হোৱা কথা মনটো শুদ্ধ কৰিব পাৰিলেই সকলো শুদ্ধ ঠিকেই কৈছে বাৰু মই আহোঁ এতিয়া মোৰ ল'ৰাটো আহি থাকিব উঠো অ' আৰু এটা কথা আপোনালোকৰ জহতে দুই তিনিদিন মই মোৰ ল'ৰাটোৰ এটা পৰিৱৰ্তন দেখা পাইছোঁ আহিছোঁ হয় আপুনি বৰ উঠা মেলা কৰি নাথাকিব খোৱা বোৱাবিলাক সময়মতে কৰি থাকিব আহিছোঁ ভাল বাৰু বুজিছ এইকেইদিন মালিকৰ ল'ৰাটোৱে আমাৰ কাৰণে বৰ কষ্ট কৰিলে এৰা এনেকুৱা ল'ৰা পাবলৈ বৰ টানো হেৰি নিজৰ ল'ৰাটোৰো খবৰ এটা কৰক হাজাৰ হ'লেও তেজৰ সম্পৰ্ক নহয় জানো মালিকাইদেউ আচ্ছা এই পিছফালৰ পৰা কিয় মাত দিছ ৱা মালিকাইদেউ দৈগ আপোনাৰ সন্মুখত কেনেকে ৰম বাৰু আপুনি সোমাব খুজিছিলে এই সোমাব খুজিছিলে একচুৱেলি পিছফা তোক বুজাই কি লাভ আছে তই জন্তু জন্তু হৈয়ে থাকিবি আচ্ছা কিবা খবৰ পালি কতা একো খবৰ পোৱা নাই পাই কত কত বিচাৰিছিলি বাৰু হোটেল দুখনমানত বিচাৰি গৈছিলো নাই নাপালো তাৰপিছত বিয়া বা কেইখনমানত গৈছিলো তাতেও নাপালো ঐ তোক মই প্ৰিঙৰ দোকান খোৱা বস্তুৰ দোকান বিচাৰিবলৈ কৈছিলো নেকি হা এই বুঢ়া বুঢ়ী হালৰ ল'ৰাটোহে বিচাৰিবলৈ কৈছিলো অ' মালিক কাইদেউ আপুনি জানে মই আপোনাক মিছা কথা নকওঁ এই মহানগৰখনত মাংসৰ দোকান মদৰ দোকান আৰু খোৱা হোটেলৰ বাহিৰে বিশেষ মই একো চিনি নাপাওঁ ধন্যবাদ কি নিলজ্জ বাৰু তোক ধন্যবাদ তই যে অকপতে স্বীকাৰ কৰিছ এতিয়া বিচাৰি নাপালেনো কি কৰিবি নহয়নে হ'ব দে অ' মালিক কাইদেউ ৰিপৰ্টটো আহিল নি আহিলে কণ্ডিশ্যন বৰ এটা ভাল নহয় বৰ এটা বেয়াও নহয় কিন্তু এটা
লং ট্রিটমেন্ট চলিব সেইকাৰণে লৰাটোক লাগে বুঝি পাইছ না এগাল মানে গুদামটোত ভৰাই লৈ কুম্ভকৰ্ণ নিচিনা শুই নাথাকিবি অলপ সজাগ হৈ থাকিবি বুঝিলি সঁচাই শিয়ৰ তাৰমানে আজিও নাচকিদা হ'ব লাগিব অহ এই বৰ্তাহঁতক কিবা লাগে নেকি খবৰ এটা কৰি আহোঁ অ মুন এটা ডাঙৰ কথা আছে হা কি কালি এটা মই সপোন দেখা পালো হা কি সপোন দেখা পালা মানে সপোনটো তোমাক লৈ হা বেয়া সপোন কি বেয়া সপোন দেখিছা মোক লৈ এ নহয় এটা মানুহ তোমাক জেলৰ ভিতৰত লৈ টানি নিছে তুমি বাজুত দেখিছা না মানুহটো জেলৰ ভিতৰত লৈ নাই এনকি তোমাৰ তানাজদা চলি আছে হা থিয়েটাৰ ভিতৰলৈ লৈ গ'ল নেকি সেইটো কওকচোন মা হাক কৈছো সাৰ পাই গলো নহয় কিন্তু তোমাক টানা মানুহটো কোন খাটো হলি মই চিনি পাইছো তুমি যে সেইটা চিনাকি কৰি দিছিলা তোমাৰ মামা না কোন হেডাল কি মানৱ মামাই মোক জেললৈ টানি নিছে তাক মই কিমান দিন থানাত লগ পাইছো হা থানাত থানাত কিয় দেত্তেৰে থানাত মানে জেলত আচলতে সি মাটিৰ দালাল সি মাটি জালিয়াতি কৰি কিমান দিন জেলৰ ভিতৰত সোমাই আছে মইহে জানো দেত্তেৰে সিদিনা মই পাহৰি গৈছিলো হা তাক মনত পেলাব পৰা নাছিলো তাৰমানে এতিয়া সপোনটো সঁচা হ'ব যেন পাইছো তুমি সেইগিলা কে চিন্তা কৰিছা সপানে হৰ আচল জমনিৰ কথা কি জান না নাই জীৱনত কিমান সপোন দেখা পালো আটা সপোনো আজিকালি ফলা নাই মই মানে হে পাৰি যাম বুলিয়ে তোমাক কথাটো কবাক লাগি আছো হৰা তুমি যে ইমান চিন্তা কৰি আছ কিবা বয়া ধান্দাত নামছ নেকি হা মই হাওদা টেকা চুলিটো অ মন কিবা আপি চাপি ধান্দাত নামছ নেকি হা অ তই ইয়াতে বহি আছ বুজিছ হাবি বন অলপ হৈছিল গুচাই দিলোঁ এইকেইদিনটো ইয়াত বহি বহি খালোহে গাঁৱত গৈ প্ৰেচাৰত পৰিব লাগিব তইনো কি চিন্তা কৰি আছ নাই এনেই হেৰি নহয় এই কালি ৰাতি যে মোক হস্পিটেললৈ নিছিলে অঁ কিমান টকা খৰচ হ'ল বাৰু হিৰো মইনো ক'ত খৰচ কৰিলোঁ মালিকেই দিছে দিব খোজোতে নললে বোলে জমা আছে জানো কিহৰ টকা এই তথাপিও যাবৰ সময়ত দি থৈ যাব লাগিব কাৰণ ল'ৰা বোৱাৰীক দিম বুলি আনিছিলোৱেই নহয় মই এটা কথা ভাবিছোঁ অতনুৱে আমাৰ লগত বহুত খৰচ কৰিলে নহয় আমি যোৱাৰ পিছততো সি ইয়ালৈকে আহিব যোৱাৰ আগতে আমি মালিকৰ হাততে কেইটকামান দি যাব লাগিব বুজিছে আৰু গাঁৱলৈ যোৱাৰ পিছত আৰু এটা কাম কৰিব লাগিব খেতিৰ মাটিখিনি বিকি দিব আৰু ৰাস্তাৰ কাষত থকা বাৰীকেইখনো বিকি দিব আৰু সেই পইচাখিনি আমাৰ ইয়াক দি দিব খেতিৰ মাটি বাৰী এইবোৰ বিক্ৰী কৰি তাক পইচা দিম কিয় আৰু খেতিৰ মাটি বিক্ৰী কৰিলে আমি খাম কি হেৰি আমি দুটাহে মানুহ কিমাননো খাম আৰু মই এবাৰ থাকিম কেইটা দিন বুজিছে আমি দিয়া পইচাকেইটাৰে সি এটুকুৰা মাটি কিনি নিজৰ কৰি এটা ঘৰ বনাব আচলতে ভাড়াঘৰত থকাৰ কাৰণেই কিজানি মানুহজনীয়ে থাকিব খোজা নাই বুজিছ ভাড়া ঘৰেই হওক বা নিজৰ ঘৰেই হওক ঘৰ ঘৰেই কিমান মিলা প্ৰীতিৰে থাকিব পাৰি সেইটোহে আচল কথা আৰু কিমান দিননো মই থাকিম বুলি চিন্তা নকৰিবি তই আছ কাৰণেইতো মই আছোঁ তোৰ অবিহনে মোৰ কি গতি হ'ব এবাৰ ভাবি চাইছনে খাইছে মানে ঔষধ খুৱাব লাগিব বুলি জোৰ কৈহে কিবা অকণমান খুৱাইছে মানুহগৰাকীৰ বুজিছে শৰীৰৰ বেমাৰতকৈ মনৰ বেমাৰটো বেছি হৈছে মাটি দিম বুলি কৈ মোৰ পেটে 20,000 টকা লৈছি পইচাটোতো ল'বই আৰু ন ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেশকালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ভিভেল চো কিচমিচ মেলেটেলো অটল অটো
गुड नाइट फर्स्ट गार्ड, कढ़ाई से ध्यान हटाने वाले मच्छरों को करे फटक से फूर, चौकी और नथिंग, वाइल्ड स्टोन कोट, टीवीएस एक्सएल 100, आइडिया 4G, प्रेसलेस प्रेशर कुकर, एयरटेल इंडियाज फर्स्ट ओपन नेटवर्क, हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश, बिग बाजार, मुथूट फाइनेंस, टीवीएस अपाचे आरटीआर, एवरीडे मसाला फ्यूजन, सनफ्रेश डेयरी व्हाइटनर, अमृता इंटरनेशनल इंस्टीट्यूट ऑफ होटल मैनेजमेंट, साइकिल प्योर अगरबत्ती, सेफ्रोलेट बीट आरु निहार जैस्मिन। हरा पानी एक ग्लास दिया है। ओ याते ऐसे ने बुरा बुरी हालों रसोर पाले गई। एवं ये हाल मनुष्य लोगों को कम कष्ट कराना है दी। ए निजे ले खाऊं रा। ओ तुम्ही ऐसा मुआ को तुम्ही ताते थका बुली भाभीलू। ए मत्रो है ऐसो। मनुगोरा की एक बार खुआ बुआ कोरी से ने। খাইছে মানে ওখত খাব লাগিব বুলি জোৰ কৈহে কিবা অকণমান খুৱাইছে মানুহগৰাকীৰ বুইছে শৰীৰৰ বেমাৰতকৈ মনৰ বেমাৰটো বেছি হৈছে অন্ন বৰতে ল'ৰাটোৰ চিন্তা হেৰা মা কয় কিয় চিন্তা নকৰিব তাতে একমাত্ৰ ল'ৰা বাপেকৰো সমানেই চিন্তা বুইছা কিন্তু মানুহজনে বেচাৰা নিদেখুৱাই কাৰণেহে হেৰি আপুনি কেনেকে দিয়ে মই নাজানো কিন্তু পুতেকক খবৰ এটা দিয়ক এ তেৰিকা মই চেষ্টা নকৰাকৈ আছো নেকি এই প্ৰথমবাৰ বিশ্বাস কৰা এই প্ৰথমবাৰ মই কাৰোবাৰ এড্ৰেছ ফোন নম্বৰ নোলোৱাকৈ ভাড়াঘৰ দিছো এই নতৰ খমখমীয়া শব্দই মোক ডুবালে এতিয়া সেইকাৰণে মানুহহালৰ ওচৰলৈ গ'লে নিজকে অপৰাধী অপৰাধী যেন লাগে আপুনি কি অপৰাধী হ'ব অপৰাধ কৰিছে তেওঁৰ পুতেক অপৰাধী আৰু আমাকো মিছা কথা ক'বলৈ বাধ্য কৰাইছে সেইটো হয় কিন্তু সি চাগে কিবা বাধ্যত পৰিহে তেনেকুৱা কৰিছে কিন্তু আমাৰতো কোনো বাধ্যবাধকতা নাছিল আমি সেই মিছাবিলাকৰ মাজত নোসোমোৱা হ'লে আমাৰ কি ক্ষতি হ'লহেঁতেন বাৰু সেইবিলাক বাদ দিয়া চাহকাপ দিয়া চাহকাপ খাই মই তেখেতসকলৰ খবৰ এটা কৰি আহোঁ অ' আৰু এটা কথা যদি বোৱাৰীক নেপাওঁ তেনেহ'লে তেখেতসকলক গাঁৱলৈকে যাবলৈ ক'ম নে কি কোৱা জানো কি কৰে কৰিব পিছে যাবৰ সময়ত আপুনি যে ৰাখিছিলে বোৱাৰীক লগ কৰাই দিম বুলি উফাই ডাং মাৰিছিলে কি হ'ব এতিয়া এ আবেগতে ওলাই গৈছিলে আৰু এতিয়া নোৱাৰিলে কি কৰিম কৰিব পৰাটো এজনী আনি পেলাই এয়া লগ আপোনাৰ বোৱাৰী বুলিটো দিব নোৱাৰো কি কথা কোৱাহে খুজিছি বুজি পাইছো মানে কেওট আংকলৰ মাটিখিনি দেখুৱাইছে এটা কথা দেই সেইদিনা মানুহজনক লগ কৰাই দিওঁতে মই আপোনাক কৈছোঁ মাটিৰ কথা আৰু মোৰ লগত পাতি লাভ নাই তেতিয়াই মই আপোনাৰ গোটেইখিনি দায়িত্ব তেওঁক দি দিছোঁ এতিয়া মোক কৈ লাভ নাই তেতিয়াই সব কথা শেষ তই শেষ বুলি কুলি নহ'ব নহয় তোৰহে চিনাকি আছিল মোৰ চিনাকি মানে এতিয়া আৰু মই সেইবিলাকত সোমাই মৰিবলৈ নাই দেই ৰ'ব এটা কথা নহয় এটা কথা আপুনি মোনক সুধিছিল নে যে মানুহটোৱে পইচা খুজিছে মোন দিওঁ নেকি অ কথা সোধাৰ সময়ত হ'লে মোক পাহৰি গ'ল পইচা ফৰাফৰ দি দিছে এতিয়া মোৰ ওপৰত গৰম দেখুৱাবলৈ আহিছা আঁতৰি দিয়ক হা সি মোক ফাঁচাই কেনে এতিয়া এনেকুৱা কথা কবাইছি সিটোক যদি মই এবাৰ পাং নহয় তাক মই এনেকুৱা পিটন দিম সি এই ব্ৰহ্মণেক চিনি পোৱা নাই বিশ হাজাৰ টকা সি চকুৰ আগতে মাৰি দিব তাক মই সুখেই দিম ইয়াৰ ফোনটো নট ৰিচেবল হৈ আছে যে ই মাহঁতৰ ওচৰলৈ যাম বুলি বেলেগ ক'ৰবাত যোৱা নাইতো একো বিশ্বাস নাই
আকৌ এবাৰ কৰি চাওঁ। আকৌ নট ৰিচেবল। ঠিকেই, ই মাহঁতৰ ওচৰলৈ যাম বুলি বেলেগ ক'ৰবালৈহে গৈছে। ছাৰ, অ' বিক্ৰম, তোমাক মই ফোন কৰি আছিলোঁ। তোমাৰ ফোনটো নট ৰিচেবল হৈ আছিল যে। হয় ছাৰ, এয়া চোক মোবাইল কোম্পানীৰ খেল, ওচৰতে থাকিব, দেখিব নট ৰিচেবল। এই নট ৰিচেবলৰ কাৰণে ঘৰত যে কিমান কৈফিয়ত দিব লগা হয়। তোমাৰ ঘৰৰ কথা বাৰু পাছত ক'বা, মা দেউতাৰ কথা কোৱা। ভালেই ছাৰ, আজি মই দেখিছিলোঁ মালিকনী বাইদেউৰ লগত কিবা কথা পাতি আছিলে। যোৱাৰ কথা কিবা কৈছিল নেকি? নাই ছাৰ, সেইবোৰ শুনা নাই, কেৱল মাৰ মুখখনে খুব দুৰ্বল যেন লাগিল। ছাৰ, কথা এটা কওঁ, বাইদেউক বুজাই মেলি মা দেউতাক আপোনাৰ ঘৰলৈ নিয়ক। তুমি কি ভাবিছা, মই কি চেষ্টা কৰা নাই নে মাহঁতক এনেকৈ ৰাখি মই ফূৰ্তিত আছোঁ? ঘৰলৈ গৈও মই শান্তি নাপাওঁ, অফিচৰ কামতো এইকেইদিন মই মন বহাব পৰা নাই। শহুৰ আহিছে, তুমি কথাটো গম পোৱাই নহয়। আলেঙে আলেঙে মই বুজাবলৈ চেষ্টা কৰিছোঁ, কি হৈ গৈ নাজানো। হ'ব ছাৰ, মই আহিছোঁ। ছাৰ, মই দুদিন ছুটি লৈছোঁ, ঘৰৰ কাম অলপ আছে। হ'ব, তুমি যোৱা, মই কিবা এটা কৰিব লাগিব। অ'কে ছাৰ, মই আহিছোঁ। ভাইৰাই কেওঁ টাংকলৰ মাটিকে বিক্ৰী কৰি দিবলৈ লৈছিল? উহ ৰাম, তই একেটা কথাকে কেলে চেপেটা কৰি আছ বাৰু কচোন? চাওক, সি ৰিস্ক ল'ব নোৱাৰে, সি ব্যৱসায় কোনো ব্যৱসায় সি কৰিব নোৱাৰে। বিকমটো পাছ কৰি থৈছে যেতিয়া, তাক কিবা চাকৰি এটাত সোমোৱাই দিয়ক। আরে তুমি কথাটোত গুরুত্ব দিয়া নাই কেলে? ভাইরাই কেওঁ টাংকলৰ মাটিকে বিক্ৰী কৰি দিবলৈ লৈছিল। উহ ৰাম, তই একেটা কথাকে কেলে চেপেটা কৰি আছ বাৰু কচোন? সি বিক্ৰী কৰিব খুজিছিলে, কেওঁতে নিদিলে খেল খতম। আৰু যে ব্ৰহ্মণী আন্টিৰ পৰা 20,000 টকা ল'লে, সেইটো কি হ'ব? তই যেনেকে চিঞৰ বাখৰ কৰিছ নহয়, যেন আমাৰ হাতৰ পৰাহে গ'ল, হেৰ একো ডাঙৰ কথা হোৱা নাই। আৰে মা, তোমাৰ হৈছে কি? ইমান এটা ডাঙৰ ঘটনা ঘটিছে, তুমি যে নিৰ্বিকাৰ হৈ আছা। মই কি কৰিব লাগে, হায় বিয় কৰি থাকিব লাগে? হা শুন, মানৱে মোলৈ ফোন কৰিছে, আৰু আমি যে সেইদিনাখন চহী কৰিছিলোঁ ফৰ্মখন, যে দলিলখন, যে সেইখনৰ আমাৰ পাৰ্টনাৰশ্বিপৰ বোলে 10,00,000 টকা প্ৰফিট হ'লে ইতিমধ্যে, আৰু 3,00,000 টকাটো এই 3 দিনৰ ভিতৰতে দিব। কি? গম পালি নহয় মই কিয় চিৰবাস কৰি থকা নাই। ভাৰে বোলে জেলত সোমাই থাকে, মই শুনাটোকে কৈছোঁ আৰু দেই। চা, ব্যৱসায় কৰা মানুহ, ব্যৱসায়ত ঢেৰ প্ৰতিদ্বন্দ্বী থাকে, আৰু এইবিলাকত কিবা কিবি অলপ চলপ কিবা কিবি হ'বই আৰু, সেইটো ইমান চিন্তা কৰিবলগীয়া কথা নাই নহয়। মোৰ ফালৰ মানুহ হয়, তই ইমান চিন্তা কৰিব নালাগে। অ' চাওঁ, মোৰ ভাত হ'লেই তই এই বৰমাগৰাকীক ভাতখিনি দি থৈ আহিবি, আৰু তেখেতে খাওঁতে তই ওচৰতে বহি থাকিবি, বুজিছ নাই? তেতিয়া তেখেত বৰ্তাই আহি ইয়াতে ভাত খাই যাবহি। যা, চিন্তা নকৰিবি, যা। হেল্ল' ৰাজীৱ, আৰু মই হেমন্ত কাকতিয়ে কৈছোঁ হে। ক'ত আছা? ৰবীন্দ্ৰ লাইব্ৰেৰীত, নাৰ্ছিং হোমত? তোমাৰ কি হ'ল, বেবী হ'ব হৈছে তোমাৰ? অহ, মানে মানুহজনী আৰা, বৰ লেট হোৱা নাইনে? কি ৰাইটাৰে তেনেকৈ লিখিছে? অহ, মই সঁচাই পাহৰি গৈছিলোঁ হে, তাৰমানে তুমি শ্বুটিঙত আছা? নাই নাই, বিশেষ এনেকুৱা কথা নাই, এটা কাম কৰিবাচোন, এটা তোমাৰ লগত আলোচনা এটা কৰিবলগীয়া আছে, কাইলৈ মোৰ অফিচলৈ আহিবাচোন, এই 11টামান বজাত। অঁ, হ'ব দিয়া, ঠিক আছে দিয়া। হেৰি, মই আপোনাকো ভাতকেইটা দিওঁ, তেখেত পাবহি, একেলগে আপুনি ভাতকেইটা খাই দিয়ক, মই আৰু মোনে পিছত খাম। হেৰা, মোনে দেখোন এইকেইদিন একো আপত্তি নকৰাকৈ কামবিলাক কৰি আছে, আচৰিত। আপুনি নিজৰ ল'ৰাটোক চিনিয়ে নাপালে, অনবৰতে নালায়াক, নাকাম্মা, ধৰ্তিকা বোজ, সেইবুলি কৈ থাকিলে সি কি ভাল কাম কৰিব কওকচোন? চাওক, সি ৰিস্ক ল'ব নোৱাৰে, সি ব্যৱসায় কোনো ব্যৱসায় সি কৰিব নোৱাৰে। বিকমটো পাছ কৰি থৈছে যেতিয়া, তাক কিবা চাকৰি এটাত সোমোৱাই দিয়ক। হেই তেৰিকা, সোমোৱাই দিয়ক বোলা কথাটো ইমান সহজ নহয় নহয়, সোমোৱাই দিব পাৰিলে কেতিয়াবাই সোমোৱাই দিলোহেঁতেন। বাকী সকলোৱে পাৰে, আমাৰ এখেতেহে নোৱাৰে। এইয়া, এই এখেত, এই এখেতটো কোন হা, কিয় নোৱাৰে এখেতে? মই অ'
সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিবেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জ্যাসমিন